ভোগালী বিহু আমি উদযাপন কৰিম বুলি ভাবিছোঁৱে। আমাৰ ডেকা বুঢ়া সকলো জীয়ৰী বোৱাৰী ওলাই আহোঁ, ওলাই আহি একেলগে ভোজ ভাত খাওঁ। তাৰপিছত আমি প্ৰত্যেক বছৰে বেলেগ বেলেগ ধৰণৰ প্ৰতিচিহ্ন উঠাইছোঁ ইয়াতে, কিন্তু তাৰমানে এইবাৰ অলপ বেলেগ ধৰণৰ প্ৰতিকৃতি চিহ্ন উঠাব যত্ন কৰিছোঁ। যত্ন মানে কি, বীৰচিলাৰ মূৰ্তিটো আমি ইয়াত প্ৰতিস্থাপন কৰিছোঁ। মই বহুত নামৰ কাৰণে খেল ধেমালিৰ কাৰণে নকৰিব নকৰোঁ, কিন্তু নকৰিলে মোৰ ৰাপটো বেছি আৰু মই ভাল পাওঁ। প্ৰস্তুতি মানে হেৰি আগদিনাখন খানা খাবৰ পিছদিনা, সেইদিনাখন আমি ইয়াতে চব মানুহে আহি পেলাই ইয়াতে নৈবদ্যান দি নাম চাম ধৰোঁ। ধৰি পেলাই সেনেকৈ আকৌ ল'ৰাগিলাখনে খেলা খেলে, আমি তিৰিগিলাখনে নাম ধৰোঁ। যদি আৰু মতা ডাঙৰ মানুহবিলাকে মিটিং পাতে, এই টকা পইচা সেইগিলাখান মিটিং পাতি খেলে, নহ'লেখিনি দিনটো আমাৰ দুগৰীয়াক লাগি থাকাই আৰু ইয়াতে ইয়াতে যজন পাতি খাই পেলাই থাকে আৰু ঘৰত নগ'লেও হ'ব আৰু এনেকুৱা। ভঙা কান্দুন মইনা হিয়া ভঙা কান্দুন গছৰ ডালত তুলি চৰাই হিয়া ভঙা কান্দুন মইনা হিয়া ভঙা কান্দুন মইনা হিয়া।